Hello everyone, happy Durga Puja. Aji ashtami boli eneke rati puate aru ulailu haji kasi duniya ke bara red color hoi goisu. E amar upohari bijoynagar puja hoy. Oneko aji ma hotor logote gelu deuta ma dada bo moi maina aru amar tiklatu ase dada. Tenike puja boli ulai gelu rati puate upote loi pelai. আৰু আমাৰ সহ আৰু মই ফটো উঠিলোঁ আৰু অলপ মানুহ দেখাই দিছোঁ বাৰু আজি এটা মিনি ব্লগ বনাই দিলোঁ মোৰ ব্লগটোৰ জৰিয়তে অকণমান দেখাব চেষ্টা কৰিছোঁ বিজয়নগৰ পূজাখন এনেকৈ মানুহ হৈছে যেতিয়া অষ্টমীটো আজি মানুহ হ'বয়ে এয়া কমে আৰু অকণমান পিছত পৰা ভিৰ হৈ যাব তো এনেকৈ আৰু পৰা আমি গ'লোঁ মা মাইনা তো উঠে বোলে তো তাইটো নুঠে আৰু টানি টানি নিলে আৰু একোপে উঠিলে দেউতা মা মাইনা আৰু লগতে এটা চেল্ফি উঠি দিলোঁ ময়ো মাহঁতৰ লগত আৰু এনেকৈ মানে ৰাতিপুৱাৰ মানুহখিনিক মানে ৰাইজৰ পৰাইতো ভোগ খুৱাইছে চাহৰ লগত পায়স খুৱাইছে আৰু ঠাইখিনি চাওকচোন ইমান আহল বহল ধুনীয়া হৈছে মানে বহুতখিনি মানুহ ধৰে আৰু ইয়াতে ধুনীয়াকৈ পৰিপাটিকৈ এনেকৈ খুৱাইছে সেই আমাৰ দাদা মাটিকলিটোক অকণমান খুৱাই দিছে যিহেতুকে ৰাতিপুৱাতে গ'লোঁ আকৌ খুৱাই নিয়া নাছিলোঁ তো এনেকৈ দুই চামুচমান খালে আৰু এনেকৈ আমি খাই লৈ আহি পেলাই আৰু এনেকৈ চাৰখন সোমাই দিলোঁ হোটেল এখনত এমাহৰ কাৰণে মিঠাই দিছোঁ আকৌ আমি অৰ্ডাৰ লৈছোঁ অৰ্ডাৰটো ঠিকে আছে আকৌ ঘৰলৈ উভতিলোঁ ই ৰিক্সা আমি কৈ আছোঁ বিজয়নগৰটো ওপৰহালি নামঘৰ এনেকৈ আহিলোঁ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব বাই বাই।